যদি গুৱাহাটী মানুহে তাত পাতিব লাগে তেতিয়াহলে কিন্তু তাত পতাৰ কি যুক্তি থাকে আমাৰ মানুহ ইয়াতে পাতিব পাৰিলেহেঁতেন সেইকাৰণে এতিয়া দিল্লীলে নি পেলাই এতিয়া হিমন্ত বিশ্ব শৰ্মাই এটা চমক সৃষ্টিৰ প্ৰয়াস কৰিছে চৰকাৰে যিটো কৰিছে তাত কিন্তু মানুহে ৰাজনীতিৰ গুণ পাইছে এইটো খুব বেয়া কথা তাত মুখ্যমন্ত্ৰীক তৈলমৰ্দন কৰি থকাতকৈ বা নেতাৰ পিছে পিছে ঘূৰি ফুৰাতকৈ ডাঙৰ ডাঙৰ বিষয়াসকল ইয়ালৈ আহি এই পৰিস্থিতি চম্ভালি লোৱাত আগভাগ ল'ব লাগিছিল বুলি মই ভাবোঁ গুৱাহাটীখন উঠি গৈছেগৈ দিল্লীলৈ যদি গুৱাহাটীৰ মানুহেই তাত পাতিব লাগে তেতিয়াহ'লে এখনতো তাত পতাৰ কি যুক্তি থাকিলে আমাৰ মানুহক ইয়াতে পাতিব পাৰিলেহেঁতেন আৰু দুই নম্বৰ এতিয়া তেওঁলোকক চমক লাগে চমকৰ বাহিৰে এই চৰকাৰখন একোৱেই নাই একো কৰিব নোৱাৰে তেওঁলোকে উন্নয়নমূলক কাম বুলি একো নাই টকা পইচা নাই কেৱল প্ৰচাৰ আৰু চমক সেইকাৰণে এতিয়া দিল্লীলৈ নি পেলাই এতিয়া হিমন্ত বিশ্ব শৰ্মাই এটা চমক সৃষ্টিৰ প্ৰয়াস কৰিছে আৰু আমাৰ বেচৰকাৰী যিবিলাক সংগঠনে লাচিত দিৱস উদযাপন কৰিছে সেইটো খুব ভাল কথা হৈছে সেইবিলাকৰ অৰ্থ আছে তাৎপৰ্য আছে তাৰ ঐতিহাসিক এটা দায়িত্ব পালন কৰিছে কিন্তু চৰকাৰে যিটো কৰিছে তাত কিন্তু মানুহে ৰাজনীতিৰ গুণ পাইছে এইটো খুব বেয়া কথা আৰু তাৰ ৰাইজ আন্তৰিকতাৰে ৰাইজ যিটো ৰাইজ বুলি ক'লে আমি যিটো বুজোঁ অসমৰ ৰাইজ অসমৰ মানুহ কিমান জড়িত অন্তৰেৰে সেই বিষয়ে সন্দেহ আছে নাই এইটো অৱস্থা অসমত হ'বই আমি অহা দিনবোৰত আৰু ইয়াতকৈ ভয়ংকৰ পৰিস্থিতিৰ মুখামুখি হ'ম আৰু এইটো ঠিক যে এইটো এটা আজিৰ যুগত নতুন দিল্লীৰ পৰাই বহুত কথা নিয়ন্ত্ৰণ কৰিব পাৰি এইটো মই নকওঁ কিন্তু হ'লেও এনেকুৱা এটা পৰিস্থিতিত উচ্চ পৰ্যায়ৰ বিষয়া ইয়ালৈ কালিয়ে গুচি আহিব লাগিছিল মই নাজানো যে আহিছে নাই কিন্তু যিটো শুনিছোঁ অহা নাই সেইটো অতি দুৰ্ভাগ্যজনক তাত মুখ্যমন্ত্ৰীক তৈলমৰ্দন কৰি থকাতকৈ বা নেতাৰ পিছে পিছে ঘূৰি ফুৰাতকৈ ডাঙৰ ডাঙৰ বিষয়াসকল ইয়ালৈ আহি এই পৰিস্থিতি চম্ভালি লোৱাত আগভাগ ল'ব লাগিছিল বুলি মই ভাবোঁ নির্মল জলর অধিকারী প্রতিজন ঘরে ঘরে বিশুদ্ধ খুয়া পানি পাব নিরাপদ প্রতিজন রোগ ব্যাধি আঁতরিব অসমে দেখিব নতুন পানি এই প্রাণীর প্রাণ এই মূল মন্ত্র যার হয়েছে ঘরে ঘরে সুখন।